হেল্ল' ফ্ৰেণ্ডছ, আজি মই আপোনালোকক দেখাবলৈ লৈছোঁ কলডিলৰে বনাব পৰা 3টা আইটেম, যিটো আজি মই বনাইছিলোঁ দুপৰীয়া সাজত। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কলডিলৰ প্ৰথমতে বাকলিখিনি গুচাই লওঁ। এনেদৰে ফুলখিনিও গুচাই লৈছোঁ। এনেদৰে গোটেই বাকলিখিনি গুচাই ল'ম প্ৰথমতে। এতিয়া এইটো কলডিলটো বাকলি গুচাই ল'লোঁ। বেছি ডাঙৰ হোৱা নাই কলডিলটো, সৰু অকমানিকা কলডিল। আৰু এইখিনি হ'ল কলডিলৰ ফুলখিনি। যিখিনি ফুল ক'লা পৰি গৈছিলে সেইখিনি নাই লোৱা, এইখিনি অলপ ভাল ভাল চাই অলপ লৈছোঁ। এতিয়া প্ৰথমতে এই কলডিলটো মিহি মিহিকৈ কুটি লওঁ। এইখিনি কলডিলখিনি মিহি মিহিকৈ কাটি ল'লোঁ। এতিয়া ইয়াৰ পৰা অলপমান মই আঁতৰাই থ'ম। এনেদৰে এটা সৰু বাটিত অলপমান আঁতৰাই থৈছোঁ। আৰু বাকীখিনিত মই এতিয়া নিমখ হালধি সানি অলপ সময় থৈ দিম। এতিয়া ইয়াত দিছোঁ অলপমান নিমখ আৰু অলপমান হালধি। আৰু এতিয়া এইখিনি মই ভালদৰে এনেদৰে হাতেৰে সানি পেলাই থৈ দিম অলপ সময়, যাতে কলডিলখিনি অলপ কোমল হৈ যায়। এনেদৰে সানি পেলাই থৈ দিলে কলডিলখিনি সোনকালে সিজিও যায়, আৰু যদি অলপ ডাঙৰ ডাঙৰ টুকুৰা আছে সেইখিনিও ভাঙি গ'ল। এতিয়া এইখিনি মই অলপ সময় থৈ দিম এনেদৰে। এতিয়া লৈছোঁ 2টা আলু কুটি লৈছোঁ সৰু সৰুকৈ, আৰু এয়া লৈছোঁ পিঁয়াজ, আৰু লৈছোঁ এয়া আদা নহৰুখিনি মই পেষ্ট বনাই ল'ম। এতিয়া কেৰাহীটো গৰম হ'বলৈ দি ইয়াত এতিয়া আমি তেল দিম। আলুখিনি প্ৰথমতে অলপমান ভাজি লওঁ। অলপমান নিমখ হালধি দি ভাজি লৈছোঁ। আলুখিনি প্ৰায় ভজা হৈ গৈছে। এতিয়া আলুখিনি অকণমান ছাইড কৰি পেলাই ইয়াৰ মাজতে আমি দি দিম পিঁয়াজখিনি। আপোনালোকে ইচ্ছা কৰিলে আলুখিনি আঁতৰাইও পিঁয়াজখিনি ভাজি ল'ব পাৰে। মই পিছে একেলগে দি দিছোঁ ইয়াতে। এনেদৰে অলপ সময় ভাজি লওঁ। এতিয়া ইয়াত এনেদৰে কলডিলখিনি দি দিছোঁ। ইয়াত এনেদৰে লৰাই দিম। ইয়াত আমি এতিয়া দি দিম আদা নহৰু পেষ্ট অলপ। নিমখ এতিয়া সামান্য পৰিমাণৰ দিম, কাৰণ অথনি আমি নিমখ দি থৈছিলোঁ। কলডিলৰ ভাজিখন প্ৰায় হৈয়ে গৈছে। ইয়াত দি দিছোঁ এটা জলকীয়া, আৰু লাষ্টত ইয়াত দি দিছোঁ অলপমান জালুকৰ গুড়ি। জালুকৰ গুড়ি দিলে কলডিলৰ ভাজি খাবলৈ বেছি টেষ্টি হয়। এতিয়া আমি এই ফুলখিনিৰ পৰা কিবা এটা ৰেচিপি বনাম, গতিকে বলক আৰম্ভ কৰোঁ। এই ফুলখিনি এতিয়া এই ফুলখিনি লৈ পেলাই ইয়াৰ পৰা মাজত যিডাল এনেদৰে ঠাৰি আছে, এই ঠাৰিডাল আমি আঁতৰাই দিম। এই ঠাৰিডাল থাকিলে তিতা হয় আৰু তেতিয়া ভাল নালাগে খাই পেলাই। গতিকে এই ঠাৰিডাল আমি আঁতৰাই এনেদৰে ফুলখিনি চাফা কৰি ল'ম। এনেদৰে ফুলটো লৈ আগটো ভাঙি দিলে ইয়াৰ মাজত এডাল ঠাৰি ওলায়। এই ঠাৰিডাল আমি আঁতৰাই দিম। এনেদৰে গোটেইখিনি কৰি ল'ম। এনেদৰে উলিয়াই এই ঠাৰিডাল আঁতৰাই দিম, আৰু ফুলখিনি এনেদৰে ছেপাৰেট কৰি যাম। এনেদৰে লৈ ইয়াৰ পৰা ঠাৰিডাল আঁতৰাই এনেদৰে থৈ যাম।
এইখিনি ফুলখিনি চাফা কৰি ল'লোঁ। এতিয়া আমি এইখিনি অলপ সময়ৰ কাৰণে পানী তেনেদৰে তিয়াই থ'ম, যাতে ইয়াৰ অলপ তিতা ভাৱটো গুচি যায়। কেতিয়াবা পানীত তিয়াই নথ'লে এইখিনি তিতা তিতা লাগে, সেয়েহে আমি অলপ সময় এইখিনি পানীত তিয়াই থ'লোঁ। এতিয়া এই কলফুলখিনি মই পানীৰ পৰা আঁতৰাই এনেদৰে চেপি লৈ মই এটা চপাৰত লৈ ল'ম। এনেদৰে আৰু এইখিনি মিহিকৈ কুটি ল'ম। এইখিনি মিহিকৈ কুটি ল'লোঁ চপাৰতে। লাগিলে ইয়াতকৈও বেছিকৈও কুটিব পাৰি, কিন্তু মই এতিয়া ইমানতে থৈ দিছোঁ। চপাৰতে পানী দি পেলাই অলপ সময় থৈ দিছোঁ তিয়াই পিনে। এতিয়া কেৰাহীটো গৰম হ'বলৈ দি এতিয়া ইয়াত দি দিছোঁ পিঁয়াজ, লগত দিছোঁ আদা নহৰু পেষ্টখিনি, লৰাই দিছোঁ এনেদৰে। আৰু ইয়াত আমি দি দিম এতিয়া অলপমান মটৰ আৰু অলপমান বিলাহী। এইখিনি মটৰ আৰু বিলাহী লৰাই দিছোঁ। ইয়াত দি দিছোঁ এটা বইল কৰি থোৱা আলু, দি দিছোঁ এনেদৰে। নিমখ আৰু হালধি দিলোঁ, দি আকৌ লৰাই দিছোঁ এনেদৰে। অলপ অলপ ধুই দিছোঁ। অলপমান জিৰা গুড়ি আৰু ধনিয়া গুড়ি দিছোঁ, লৰাই এনেদৰে। এতিয়া পানীৰ পৰা টুকি পিনে এইখিনি ভালদৰে চেপি ইয়াত দি দিম। এনেদৰে পানীৰ পৰা ভালদৰে চেপি ল'ব লাগিব, নহ'লে পানীটো থাকি গ'লে খাবলৈ ভাল নালাগে। এনেকৈ চেকি চেকি গোটেইখিনি আমি ইয়াত এতিয়া দি দিম। এয়া এনেদৰে হৈছে। এয়া ভাজিখন প্ৰায় হৈ গ'ল। এতিয়া লাষ্টত দি দিছোঁ অকণমান গৰম মছলা। এইখন ভাজি আমাৰ হৈ গ'ল। এনেদৰে আঁতৰাই থোৱা কলডিলখিনি সৰু সৰুকৈ কুটি লৈছিলোঁ, তাত আমি এতিয়া দি দিম অলপমান বেচন আৰু অলপমান চাউলৰ গুড়ি দি ভালদৰে এটা মিশ্ৰণ বনাই ল'ম। এইটো মিশ্ৰণটো হৈ গৈছে। ইয়াত আমি এতিয়া অলপমান নিমখ, অলপমান হালধি আৰু এচিকোট বেকিং পাউডাৰ দি দিম। অলপমান পিঁয়াজ দি মিশ্ৰণটো ভালদৰে আকৌ মিক্স কৰি লৈছোঁ। মিশ্ৰণখিনি তেলত দি কেইটামান গৰম গৰম পকৰী নিচিনা বনাই ল'লোঁ। সেয়া কলডিলৰ পকৰী, খাবলৈ খুব ভাল লাগে এই পকৰীটো। এনেদৰে হৈছে। এয়া হৈ গ'ল আমাৰ কলডিলেৰে বনাব পৰা তিনিওটা আইটেম। খাই খুব ভাল লাগে এই তিনিওবিধ আইটেমে। আৰু আজি এই দুপৰীয়া লাঞ্চৰ থালিখনত আছিলে কলডিলৰ পকৰী, লগত এটা জলকীয়া, কলডিলৰ ফুলৰ পৰা বনোৱা মটৰ আৰু বিলাহীৰে ভাজিখন, কলডিল আলুৰ ভাজিখন, অলপমান গুটি আলু ভাজি। মোৰ ল'ৰাটোৱে খাই খুব ভাল পায়, এইকাৰণে এই আলু ভাজিখন মই কৰোঁৱেই। লগত আছিলে অলপ বিলাহী টক। বিলাহী টকখন মই কালি ৰাতি বনাইছিলোঁ। আৰু লগত এয়া ধনিয়া দিয়া মচুৰ দালি। আপোনালোকেও এই তিনিবিধ আইটেম বনাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাব। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু যদি ভাল লাগিল তেন্তে প্লিজ লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।